এই মুহূৰ্তত প্ৰতিগৰাকী পুত্ৰ প্ৰতিগৰাকী সন্তান আৰু প্ৰতিগৰাকী বুৱাৰীৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ লৈ অহাৰ চেষ্টা কৰিছো আপুনি যদি আপোনাৰ পিতৃ-মাতৃক বা আপোনাৰ শাহুক অত্যাচাৰ কৰিছে এতিয়াৰ পৰা কিন্তু আপুনি অত্যাচাৰ কৰিব নোৱাৰিব আপুনি পৰিব ভয়ংকৰ বিপদত কঠোৰ নিৰ্দেশনা জাৰি কৰিছে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা আপুনি ঘৰ ত্যাগ কৰিব লাগিব লগতে আপোনাক শাস্তি বিহা হ'ব বুলি ইতিমধ্যে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা এক কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে দেশত বিভিন্ন ধৰণৰ এনে ঘটনা সংঘটিত হৈছে আৰু তাৰ পাছতে এইবাৰ উচ্চ ন্যায়ালয়ে লৈছে বিশেষ সিদ্ধান্ত প্ৰতিগৰাকী পুত্ৰ বোৱাৰীলৈ জৰুৰী খবৰ লৈ অহাৰ চেষ্টা কৰিছো আপুনি সাৱধান হওক এতিয়াৰ পৰা আপুনি সাৱধান হওক কোনো সন্তানে পিতৃ মাতৃক অত্যাচাৰ কৰিব নোৱাৰিব যদি অত্যাচাৰ কৰে আপুনি ঘৰখন ত্যাগ কৰিব লাগিব আপুনি ঘৰ ত্যাগ কৰিব লাগিব যদি অত্যাচাৰ কৰে সন্তানে বয়োজ্যেষ্ঠ অভিভাৱকক অত্যাচাৰ কৰিলেই ঘৰ হেৰুৱাব লাগিব পুত্ৰ বোৱাৰীয়ে পিতৃ মাতৃক অত্যাচাৰ কৰিলে ভয়ংকৰ বিপদত পৰিব মাতৃৰ জীৱিত অৱস্থাত সম্পত্তিৰ অধিকাৰ নাই সন্তানৰ মাতৃক অত্যাচাৰ কৰা সন্তানৰ ঘৰত থকাৰ কোনো অধিকাৰ নাই বুলি ইতিমধ্যে কোৱা হৈছে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে বিধৱা মাতৃক অত্যাচাৰ কৰা পুত্ৰ বোৱাৰীলৈ কঠোৰ নিৰ্দেশ মুম্বাই উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা মুম্বাইত স্বামীহৰা মাতৃক অত্যাচাৰ কৰা কৰিছিল ঘৰৰ পৰা উলিয়াই দিছিল আৰু তাৰ পাছত এই সিদ্ধান্ত পুত্ৰ বোৱাৰীক 15 দিনৰ ভিতৰত ঘৰ খালী কৰাৰ সিদ্ধান্ত দিয়া হৈছিল মুম্বাইত যি ঘটনা সংঘটিত হৈছিল তাৰ পাছতে বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা এক বিশেষ সিদ্ধান্ত লোৱা হৈছে এতিয়াৰ পৰা আপুনি এগৰাকী যদি বোৱাৰী আপুনি এগৰাকী সন্তান এগৰাকী পুত্ৰ তেন্তে আপোনাৰ বাবে এই খবৰটো অত্যন্ত জৰুৰী আপুনি আপোনাৰ পিতৃ মাতৃ বা আপোনাৰ শাহুক যদি অত্যাচাৰ কৰিছে আপুনি কিন্তু সাৰি যাব নোৱাৰিব আপুনি বাচি যাব নোৱাৰিব আপোনাৰ বিৰুদ্ধে এইবাৰ একশ্যন লোৱা হ'ব আপুনি সাৱধান হওক এতিয়াৰে পৰা 10 বাৰ চিন্তা কৰক আপোনাৰ শাহুৰ লগত অত্যাচাৰ চলোৱাৰ আগত আপোনাৰ পিতৃ মাতৃৰ লগত অপকৰ্ম বা অত্যাচাৰ চলোৱাৰ আগত কিয়নো দেশত বা ৰাজ্যত এনেধৰণৰ বহু ঘটনা সংঘটিত হৈ আছে আমি সেই খবৰ আপোনালোকক প্ৰতিদিনে দিবলৈ চেষ্টা কৰোঁ আজিৰ বৰ্তমান যুগত পিতৃ মাতৃক হত্যা কৰে বহু পুত্ৰই বা বহু বোৱাৰীয়ে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে আৰু আজিৰ দিনটোত এই খবৰটো আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ এইবাৰ প্ৰতিগৰাকী পুত্ৰ আৰু বোৱাৰীৰ বাবে জৰুৰী নিৰ্দেশনা আহি পৰিছে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা এক বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে কিয়নো মুম্বাইত এনেধৰণৰ ঘটনা সংঘটিত হৈছিল আৰু তাৰ পাছত পুত্ৰ আৰু বোৱাৰীয়ে ঘৰ খালী কৰিবলগীয়া হৈছিল যদি আপুনি শাহুৰ লগত অত্যাচাৰ কৰিছে তেন্তে আপুনি সেইখন ঘৰত থাকিব নোৱাৰিব যদি পুত্ৰগৰাকীয়ে নিজৰ পিতৃ মাতৃৰ সৈতে এনেধৰণৰ জঘন্য ঘটনা সংঘটিত কৰিছে তেন্তে সেই ঘৰখন ত্যাগ কৰিব লাগিব আৰু সম্পত্তিৰ অধিকাৰ নাই এগৰাকী মাতৃ জীৱিত অৱস্থালৈকে সম্পত্তিৰ অধিকাৰ নাই পুত্ৰৰ এই নিৰ্দেশনা জাৰি কৰিছে বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা আৰু আজিৰ দিনটোত এই খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ মুম্বাইত স্বামীহাৰা পিতৃ মাতৃক অত্যাচাৰ কৰিছিল পুত্ৰই আৰু তাৰ পাছতেই বিশেষ একশ্যন লোৱা হৈছিল বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা বিশেষ একশ্যন লোৱা হৈছিল ঘৰ খালী কৰিবলগীয়া হৈছিল গতিকে আপুনিও এনেধৰণৰ কাৰ্য কৰাৰ আগত আপুনিও 10 বাৰ চিন্তা কৰক কিয়নো কোনো সন্তানে যদি বা কোনো বোৱাৰীয়ে যদি শাহুক বা নিজৰ পিতৃ মাতৃৰ ওপৰত অত্যাচাৰ চলাইছে সম্পত্তিৰ বাবেই হওক বা সম্পত্তিৰ লালসাৰ বাবেই হওক নতুবা যিকোনো কাৰণতেই হওক যদি অত্যাচাৰ কৰিছে যদি বেয়া ব্যৱহাৰ কৰিছে অপকৰ্ম কৰিছে তেন্তে সেই পুত্ৰগৰাকী বা বোৱাৰীগৰাকী এতিয়াৰে পৰা সাৰি যাব নোৱাৰিব আপোনাৰ বিৰুদ্ধে একশ্যন লোৱা হ'ব আপুনি আইনৰ ৰোষত পৰিব আপোনাক গ্ৰেপ্তাৰ কৰা হ'ব বুলি ইতিমধ্যে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা কোৱা হৈছে বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা সিদ্ধান্ত লোৱা হৈছে আৰু প্ৰতিখন ৰাজ্যতো এই যি সিদ্ধান্ত লৈছে তাৰ পাছত প্ৰতিখন ৰাজ্যতো পুত্ৰসকলে বা বোৱাৰীসকলে এই নিৰ্দেশনা মানি চলাটো অতিকৈ উচিত কিয়নো নিজৰ মাতৃগৰাকীয়ে কিমান কষ্ট কৰি ডাঙৰ দীঘল কৰিছে পুত্ৰক যদি সেইগৰাকী পুত্ৰই মাতৃৰ লগত বা পিতৃৰ লগত এনে জঘন্য কাণ্ড সংঘটিত কৰে সম্পত্তিৰ লালসাত যদি পিতৃ মাতৃৰ ওপৰত পিতৃ মাতৃক মাৰধৰ কৰে বা যিকোনো অপকৰ্ম যদি সংঘটিত কৰে তেনে পুত্ৰ লজ্জিত হ'ব লাগে আৰু তেনে পুত্ৰৰ বিৰুদ্ধে এইবাৰ বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা বিশেষ সিদ্ধান্ত লোৱা হৈছে কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে ঘৰ খালী কৰিব লাগিব ঘৰ ত্যাগ কৰিব লাগিব আইনৰ ৰোষত পৰিব গ্ৰেপ্তাৰ কৰা হ'ব সেই পুত্ৰগৰাকীক বা বোৱাৰীগৰাকীক যথেষ্ট শাস্তি বিহা হ'ব বুলি ইতিমধ্যে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা কোৱা হৈছে গতিকে মাতৃক অত্যাচাৰ কৰা সন্তানৰ ঘৰত থকাৰ কোনো অধিকাৰ নাই বুলি কৈছে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে বিধৱা মাতৃক অত্যাচাৰ কৰা পুত্ৰ বোৱাৰীলৈ কঠোৰ নিৰ্দেশ দিছে বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা মুম্বাইত স্বামীহৰা মাতৃক যিহেতু শাস্তি চলাইছিল শাস্তি দিয়া হৈছিল আৰু অত্যাচাৰ চলোৱা হৈছিল তাৰ পাছতেই এই সিদ্ধান্তত উপনীত হৈছে আৰু প্ৰতিগৰাকী পুত্ৰ আৰু বোৱাৰীৰ বাবে জৰুৰী খবৰটো আমি আপোনালোকক জনাইছোঁ আপুনি সাৱধান হওক আপুনি সতৰ্ক হওক মুঠৰ ওপৰত এতিয়াৰে পৰা আপুনি আপোনাৰ পিতৃ মাতৃ বা পিতৃ মাতৃৰ ওপৰত আপুনি অত্যাচাৰ কৰিব নোৱাৰিব যদি আপুনি বিয়া হৈ গৈছে এখন ঘৰলৈ তাৰপিছত যদি আপুনি ভাবিছে শাহুৰ লগত অত্যাচাৰ কৰিম শাহুক ঘৰৰ পৰা উলিয়াই দিম সম্পত্তিৰ লালসাত যদি আপুনি এনে কৰিম বুলি ভাবিছে তেন্তে আপুনি 100 বাৰ চিন্তা
চিন্তা কৰক আপুনি কৰিব নোৱাৰিব এতিয়াৰ পৰা কিয়নো উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা বিশেষ সিদ্ধান্ত লোৱা হৈছে আপুনি সেই ঘৰখন খালি কৰিব লাগিব আপোনাৰ বিৰুদ্ধে একচন লোৱা হ'ব আপুনি গ্ৰেপ্তাৰ হ'ব আপুনি আইনৰ ৰুখত পৰিব আপুনি জেলৰ ভাত খাবলগীয়া পৰিস্থিতি আহি পৰিব গতিকে প্ৰতিগৰাকী পুত্ৰ আৰু বুৱাৰীক আমি এই খবৰটো দিয়াৰ চেষ্টা কৰিছো আপুনি এই খবৰটো শ্বেয়াৰ কৰক কিয়নো অত্যন্ত জৰুৰী খবৰ আপুনি বিপদত পৰিব যদি আপুনি এই নিয়মসমূহ মানি নচলে আপুনি যদি অত্যাচাৰ কৰে আপোনাৰ মাতৃ মাতৃৰ লগত বা আপোনাৰ পিতৃৰ লগত যদি অত্যাচাৰ চলাইছে তেন্তে আপুনি ৰুখত আইনৰ ৰুখত পৰিব আপুনি যদি শাহুৰ ওপৰত অত্যাচাৰ চলাইছে যদি আপুনি শাহুক যিকোনো আদেশ দিছে বা আপুনি শাহুক যদি বেয়া ব্যৱহাৰ কৰিছে আপুনি যদি শাহু মা বুলি নামাতি আপুনি যদি বেয়াকৈ মাতিছে বেয়াকৈ মাত মাতিছে তেতিয়াও কিন্তু আপুনি আইনৰ ৰুখত পৰিব গতিকে প্ৰতিগৰাকী পুত্ৰ আৰু বোৱাৰীৰ বাবে এটা বিশেষ সিদ্ধান্ত লোৱা হৈছে বোম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা মাতৃৰ জীৱিত অৱস্থাত সম্পত্তিত কিন্তু অধিকাৰ নাই বুলিও কৈছে যি সম্পত্তি থাকিব সেই সম্পত্তিৰ ওপৰত সন্তানৰ অধিকাৰ নাই যেতিয়ালৈকে মাতৃগৰাকী জীয়াই থাকে সম্পত্তিৰ বাবে কাজিয়া কৰিব নোৱাৰিব ভাই ভাইৰ মাজত যি কাজিয়া হয় কাজিয়াৰ সূত্ৰপাত হয় সেই খবৰ হয়তো আপোনালোকে পায়ে থাকে ভূমি বিবাদৰ বাবে কেনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ আছে ৰাজ্যত হত্যাকাণ্ডৰ দৰে ঘটনা সংঘটিত হয় ইজনে সিজনক হত্যা কৰি পেলায় আৰু ভাতৃক চিনি নোপোৱা হৈ যায় ভূমিৰ বাবে আচলতে আৰু কিন্তু এনেধৰণৰ ঘটনা সংঘটিত কৰিব নোৱাৰিব ইতিমধ্যে মুম্বাই উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা বিশেষ সিদ্ধান্ত লোৱা হৈছে হয়তো লাহে লাহে আমাৰ অসমতো এই নিয়ম জাৰি কৰা হ'ব অসমতো হয়তো এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ ফলতে এনেধৰণৰ নিয়ম মানি চলিব লাগিব প্ৰত্যেকগৰাকী পুত্ৰ আৰু প্ৰত্যেকগৰাকী বোৱাৰীয়ে আৰু উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা যিটো বিশেষ সিদ্ধান্ত লোৱা হৈছে প্ৰতিখন ৰাজ্যত এনেধৰণৰ নিয়ম মানি চলিব লাগে আচলতে প্ৰতিগৰাকী পুত্ৰ আৰু প্ৰতিগৰাকী বোৱাৰীয়ে তেতিয়াহে আচলতে সমাজত শান্তি প্ৰতিষ্ঠা হ'ব আৰু যেতিয়াই এনেধৰণৰ ঘটনা সংঘটিত নহ'ব তেতিয়াহে সমাজখনত শান্তি প্ৰতিষ্ঠা হ'ব গতিকে বোম্বে উচ্চ ন্যায়ালয়ৰ এই সিদ্ধান্তক সকলোৱে শলাগ লৈছে যেতিয়া সিদ্ধান্তৰ কথা সকলোৱে গম পাইছে আৰু এটা ঘটনা সংঘটিত হৈছিল মুম্বাইত আৰু সেই ঘটনা সংঘটিত হোৱাৰ পাছতে আচলতে এনেধৰণৰ সিদ্ধান্ত লৈছে বোম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা